এই নিয়োগৰ বতৰাট জড়িত হয় পি এম শ্ৰী কেন্দ্ৰীয় বিদ্যালয় মংগলদৈ দৰং অসম এলিজিবল এণ্ড উইলিং কেণ্ডিডেটছ মে' এটেণ্ড ৱৰ্ক ইন এ ইণ্টাৰভিউ অন ছিক্সটিন এণ্ড চেভেণ্টিন ফেব্ৰুৱাৰী ষোল্ল আৰু সোতৰ ফেব্ৰুৱাৰীত ডাইৰেক্ট ইণ্টাৰভিউ লৈ জব পাব টেম্প'ৰেী জব হ'ব ক'ত পি এম শ্ৰী কেন্দ্ৰীয় বিদ্যালয়া মংগলদৈ পিওরলি অন টাইম কন্ট্রাকচুয়াল বেসিস কে বিএস নর্মসর মতে হব আর পি টি কিহর কিহর খালি ইংরাজ খালি ইংলিশ হিন্দি ম্যাথস ফিজিক্স পোস্ট টিচাৰ টিচার মানে মাস্টার ডিগ্রি পাস হবো ফিজিক্স কেমেস্ট্রি বায়োলজি হিস্ট্রি জিওগ্রাফি ইকোনমিক্স পলিটিক্যাল সায়েন্স বহু কেটা পোস্ট খালি এসেঞ্সিয়াল দুবছরিয়া ইন্টিগ্রেটেড পোস্ট গ্রেজুয়েট এম এসসি কোর্স অফ রিজনেল কলেজ অফ এডুকেশন অফ এন চি আৰ টি ইন কনচাৰ্ণ ছাবজেক্ট থাকিলে ভাল আৰু যদি নহয় মাষ্টাৰ ডিগ্ৰীবোৰ লাগিবই মিনিমাম ফিফটি পাৰ্চেণ্ট লাগিব আপোনাৰ নিজৰ বিষয়ত ইংলিছ হ'লে ইংলিছত ফিফটি হিন্দী হ'লে হিন্দীত তেনেকুৱা আৰু বি এড লাগিব আৰু টেটৰ কথা কোৱা নাই হিন্দী আৰু ইংৰাজী মিডিয়ামত পঢ়াব পৰা ক্ষমতাটো লাগিব কম্পিউটাৰ নলেজটো জানিব লাগিব তাৰপিছত আহিল কম্পিউটাৰ চাইন্সৰ প'ষ্ট পঞ্চাছ শতাংশ লাগিব বি ই বা বি টেক কম্পিউটাৰ চাইন্স বা আই টি বা ইকুভেলেণ্ট ডিগ্ৰী ডিপ্ল'মা ফ্ৰম এন ইনষ্টিটিউচন ইউনিভাৰ্চিটি ৰিকগনাইজ বাই দ্য গভমেণ্ট অফ ইণ্ডিয়া সেইটো নহ'লে বি ই বা বি টেক এ এনি ষ্ট্ৰীম আৰু পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা এণ্ড কম্পিউটাৰ এপ্লিকেশ্যন লাগিব নহ'লে এম এছ চি ইন কম্পিউটাৰ এম চি এ বা ইকুভেলেণ্ট তাৰ বাহিৰে আৰু বি এছ চি বি চি এটো চব আপুনি মানে ভালকে চালে এটা উলাই পৰিব পোস্ট গ্ৰেজুৱেট ডিপ্লমা ইন কম কম্পিউটার হলেও হব পস্ট গ্ৰেজুৱেট ডিগ্রি ইন কম্পিউটার হলেও হব বি লেভেল ফ্রম ডি অ ই এস চি বা সি লেভেল এই তাৰপিছত আহিল টি জি টি টি জি টিৰ খালি আছে সায়েন্স ইংলিশ সশিয়াল সাইন্স ম্যাথ সংস্কৃত হিন্দী ফ'ৰ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী সেইটোৱে একেই ইয়াতো কৈছে চাৰি বছৰীয়া যদি আপুনি ইণ্টিগ্ৰেটেড কৰ্চ কৰি থৈছে সেইটো বহুত ভাল কথা সেইটো এচেঞ্চিয়েল কাৰণ যদি নাই তেতিয়াহ'লে বে বেচলৰ ডিগ্ৰী লগত আপুনি ফিফটি পাৰ্চেণ্ট থাকিব লাগিব আপুনি যিটো বিষয়তে এপ্লাই কৰিছে আৰু বি এড লাগিব আৰু চেণ্ট্ৰেল যিটো চি টেট পেপাৰ টু তাত আপুনি সেই সেইটো পাছ কৰিব লাগিব সেইটো পেপাৰত বি এডটো বাৰু লাগিব কম্পিউটাৰ নলেজ লাগিব হিন্দী আৰু ইংলিছ মিডিয়ামত পঢ়াব পাৰিব লাগিব টি জি টি ফিজিকেল এডুকেশ্যন আৰ্ট এডুকেশ্যন ৱৰ্ক এডুকেশ্যন লাইব্ৰেৰীয়নৰ কাৰণে বেচেলাৰ ডিগ্ৰী লাগিব নিজৰ নিজৰ বিষয়ত আৰু হিন্দী ইংৰাজীত পঢ়াব পৰা হ'ব লাগিব তেনে কৈছে তাৰপিছত সেই সেইকেইটাই টি জি টি আছামিছ লেংগুৱেজৰ কাৰণে গ্ৰেজুৱেশ্যনত অসমীয়া থকা হ'ব লাগিব আৰু বি এড থকা হ'ব লাগিব ইংৰাজী আৰু হিন্দীত জ্ঞান দিব পৰা কম্পিউটাৰত জানিব পৰা পি আৰ টিৰ কাৰণে হাই ছেকেণ্ডেৰী বা ছিনিয়ৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব ফিফ্টি পাৰ্চেণ্ট মাৰ্ক আৰু ডি এল এড থকা হ'ব লাগিব আৰু চি টেট পাছ কৰা হ'ব লাগিব পি আৰ টি মিউজিকৰ কাৰণে একে মিউজিকত ফিফটি পাৰ্চেণ্ট লাগিব তাৰপিছতে কম্পিউটাৰ নলেজ থাকিব লাগিব ইংলিছ হিন্দীত পঢ়াব পাৰিব লাগিব বাল ভেটিকা ই চি চি ট্ৰেইন টিচাৰৰ কাৰণে ফিফ ক্লাছ টুৱেলভত ছিনিয়ৰ ছেকেণ্ডেৰীত ফিফটি পাৰ্চেণ্ট থাকিব লাগিব ন'লেজ অফ কম্পিউটাৰ লাগিব কাউঞ্চিলৰ কাৰণেও চেম তাৰপিছত কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ কাৰণেও চেম নিজৰ নিজৰ বিষয়ত সেইবোৰ লাগিব স্পৰ্টছ কৰ্চৰ কাৰণে বি পি ইয়াত বা ডি পি ইত লাগিব বা গ্ৰেজুৱেশ্যন বা ছিনিয়ৰ ছেকেণ্ডেৰী সেই চাৰ্টিফিকেট হোল্ডাৰ হ'লে হ'ব ডক্টৰৰ কাৰণে এম বি বি এছ হ'ব লাগে আৰু ৰেজিষ্টাৰ উইথ এম চি আই হ'ব লাগিব নাৰ্ছৰ কাৰণে বি এছ চি নাৰা নাৰ্ছিং ডিপ্ল'মা এণ্ড নাৰ্ছিং প্ৰমেট ৰিকগনাইজ ইনষ্টিটিউট য়োগা ইনষ্ট্ৰাক্টৰ কাৰণে একে য়োগাত হ'ব লাগিব ডিগ্ৰী নহ'লে ডিপ ডিপ্ল'মা স্পেচিয়েল এডুকেটৰ কাৰণে এনি গ্ৰেজুৱেট হ'লেই হ'ব কিন্তু বি এডত স্পেচিয়েল এডুকেশ্যন থকা হ'ব লাগিব ইমানকেইটাই কৈছে তাৰপিছত ৰিপৰ্টিং ডেট এন টাইম ষোল্ল ফেব্ৰুৱাৰীৰ দিনাখন চাৰে আঠটাত গৈ পাই যাব লাগিব কিহৰ কাৰণে পি জি টি টি জি টি টি জি টি পি এইচ চি এ ই ডাব্লিউ ই লাইব্ৰেৰীয়ান অসমীয়া আৰু সকলো পষ্টৰ কাৰণে পি আৰ টি আৰু বাল ভৰ্তিকাৰ কাৰণে সোতৰ ফেব্ৰুৱাৰী চাৰে আঠটাত ৰেজিষ্ট্ৰেশ্যন ডকুমেণ্ট ভেৰিফেচন হ'ব ইণ্টাৰভিউ হ'ব পইচা আপুনি কে বি এছৰ নিয়মৰ মতে পাব আৰু সকলোৱে নিজৰ নিজৰ চেল্ফ এটেষ্টেড জেৰস্কপি নিব লাগিব সকলো মেট্ৰিকৰ পৰা একেবাৰে ডিগ্ৰী ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী লেকে আৰু তাৰপিছতে যদি কিবা আপুনি জানিব বিচাৰিছে ইয়াতে কণ্টেক্ট কৰিলে হল কে ভি এম এল ডি আই টু থাউজেণ্ড থ্ৰী এট জিমেইল ডট কম ইমানেই কত হব বুলি কলে জেগাটো ইয়াতে পি এম শ্ৰী কেন্দ্ৰীয় বিদ্যালয় মঙ্গলদৈ দৰং সেই তাতে হব